আজি সপ্তমী আৰু দেখিবলৈ পোৱা গৈছে সপ্তমী পূজাৰ আনন্দ উৎসাহ দেৱী দুৰ্গাৰ মন্ত্ৰস্থান ঢাকৰ শব্দৰ মুখৰিত হৈ পৰিছে এতিয়া পূজা মণ্ডপসমূহ সমগ্ৰ ৰাজ্যজুৰি দুৰ্গা পূজাৰ ব্যাপক উৎসাহ আনন্দ উদ্দীপনা দেখিবলৈ পোৱা গৈছে মহানগৰীটো বহু সংখ্যক পূজা মণ্ডপত পূজাৰ আয়োজন কৰা হৈছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে আটকধুনীয়া আৰু চমক সৃষ্টিকাৰী মণ্ডপৰ চৌদিশে নানাৰঙী আলোক সজ্জাৰ সমাহাৰ দেখিবলৈ পোৱা গৈছে আৰু ৰাজ্যজুৰি ব্যাপক আনন্দ উৎসৱ দেখিবলৈ পোৱা গৈছে আমি বিভিন্ন ঠাইৰ পৰিৱেশ নিউজ 18 দৰ্শকসকলক দেখুৱাই আহিছোঁ শদিয়াৰ পৰা ধুবুৰীলৈকে পূজাৰ পৰিৱেশ আমি দেখুৱাই আহিছোঁ এবাৰ আমি যাব বিচাৰিছোঁ গহপুৰৰ সাংবাদিক পলাশ ফুকনৰ ওচৰলৈ পলাশ আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাক পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু আপোনাৰ জৰিয়তে পূজাৰ পৰিৱেশ চাব বিচাৰিছোঁ নিশ্চয় প্ৰিয়ংকা প্ৰথমে আপোনালৈ শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ৰাজ্যজুৰি ব্যাপক উৎসাহ আনন্দ পৰিলক্ষিত হৈছে গহপুৰো তাৰ ব্যতিক্ৰম নহয় আজি অষ্টমী আৰু অষ্টমী পূজা ইতিমধ্যে আৰম্ভ হৈছে গহপুৰৰ পূজামণ্ডপে ভক্তপ্ৰাণ ৰাইজৰ ব্যাপক ভিৰ পৰিলক্ষিত হৈছে আৰু মই উপস্থিত আছোঁ গহপুৰৰ ৰেলগেটৰ যি ড্ৰেগন ক্লাবৰ পূজাস্থলীত উপস্থিত আছোঁ আৰু পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ হৈ আছে আমি পোনে পোনে মন্ত্ৰোচ্চাৰণৰ মাজলৈ সোমাই গৈছোঁ আজি বৰ্তমান সপ্তমী পূজা আস্তে আস্তে আমি আৰম্ভ কৰিব লৈছোঁ ভক্ত আহি আছে আৰু সময়ছোৱাত সন্ধিয়া কালচোৱাত ভক্ত যথেষ্ট ভিৰ হ'ব সমাগম হোৱাৰ সম্ভাৱনা আছে আয়োজন কৰি আছোঁ লাহে লাহে যিহেতু আজি সপ্তমী পূজা আৰু সপ্তমী পূজাৰ ইতিমধ্যে যিসমূহ মাংগলিক কাৰ্য সমাপন হৈ আছে আৰু ভক্তপ্ৰাণ ৰাইজ আছে আমি কথা পাতিম আজি কি ক'বা আজি এই পবিত্ৰ দিনটো আজি এই পবিত্ৰ দিনটোত সদৌ অসমবাসী ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিছোঁ অপায় অমংগল দূৰ কৰি সকলোৱে শান্তিৰে থাকক আশীষ লোৱা হ'ল মা দুৰ্গা চৰণত লোৱা হৈছে এতিয়া আমাৰ পুৰোহিতে পূজা আৰম্ভ কৰিছে কি ক'ব আমাৰ এই দুৰ্গা পূজা ভাগ মাৰ ওচৰত আজি 13 বছৰ হ'ল পূজা পতা হৈছে পূজা ভাগ ভালকৈ পৰিচালনা হয় আৰু মাৰ আশীৰ্বাদ আমাৰ সকলো মাথাত আছে আমি ভাবোঁ আমাৰ এনেকেই যেন সকলো বছৰ এনেকৈ সুন্দৰমতে পূজাখন হৈ থাকে এই হয় অপায় অমংগল দূৰ হওক আৰু গহপুৰৰ পূজামণ্ডপে পুৱাৰ পৰা অগণন ভক্তৰ লানি নিচিগা সোঁত বহিছে বিয়লি ভাগলৈ আৰু ভক্তৰ ভিৰ হ'ব যিহেতু আজি পবিত্ৰ দুৰ্গা পূজা জয় মা দুৰ্গা আজি আমাৰ সপ্তমী ভাগ পূজা আৰম্ভ হৈছে ইয়াত ভক্তপ্ৰাণ ৰাইজ আহি আছে আমি এইটোৱেই বিচাৰোঁ মাৰ ওচৰত এইটোৱেই আশীষ বিচাৰিছোঁ যে সকলো আমাৰ দেশবাসী সকলোৱে সুমংগলে থাকক আৰু সকলোৰে শুভকামনা কৰি আমি পূজা ভাগত আগবাঢ়িছোঁ আৰু ভক্তপ্ৰাণ ৰাইজ আহি আছে সন্ধিয়া ভাগলৈ আৰু ভক্তপ্ৰাণ ৰাইজ অহাৰ বহুত সম্ভাৱনা আছে আমি ভক্তিৰ ওপৰতহে আমি বেছি গুৰুত্ব দিছোঁ আমাৰ সৌন্দৰ্যৰ ওপৰত নহয় আমাৰ আধ্যাত্মিক দিশটো আমি বেছিকৈ আগবঢ়াই নিব বিচাৰোঁ জাক জমকতাৰ ওপৰত এবাৰ বিশেষভাৱে গুৰুত্ব প্ৰদান কৰা নাই তাৰ বিপৰীতে সম্পূৰ্ণ ভক্তিভাৱ আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে এগৰাকী কণমানো পাইছোঁ পূজাত কি ল'লা কি কিনিলা কিয় খৰি দিয়া বল চচমা কাপৰা ঠিক আছে আৰু এনেদৰে আচলতে ভক্ত যথেষ্ট সংখ্যক আছে আমি তেওঁলোকৰ পূজা কমিটিৰ আপুনি সভাপতি কেনেদৰে আয়োজন কৰিছে পূজা ভাগ আমি এইবাৰ সম্পূৰ্ণ আধ্যাত্মিকতাৰে আয়োজন কৰিছোঁ আমি জাক জমকৰ ওপৰত গুৰুত্ব দিয়া নাই আৰু আমাৰ পূজা ভাগ প্লাষ্টিকমুক্ত কৰিব বিচাৰিছোঁ সম্পূৰ্ণভাৱে প্লাষ্টিকমুক্ত হওক পূজা ভাগ আৰু ৰাইজৰ আমাৰ ৰাইজ আহি আছে ভক্তমান ৰাইজ আহি আছে আৰু বিয়লি ভাগত ৰাইজৰ সম্ভাৱনা সম্পূৰ্ণ আছে এক থিম লৈছে তেওঁলোকে প্লাষ্টিক বৰ্জনৰ ওপৰত এইবাৰ বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছে সেয়া বাৰ্তা ভক্তপ্ৰাণ ৰাইজৰ মাজত দিব বিচাৰিছে এগৰাকী পাইছোঁ ভক্তপ্ৰাণ ব্যক্তি তেওঁ চাকি বন্তি জ্বলাইছে আমি আশীষ ল'বলৈ আহিছোঁ আপোনাৰ ডিউটিতে আছোঁ এতিয়াও ধৰি লওক ওচৰতে পূজা মণ্ডপ পূজা ক'ত ক'ত চোৱা হ'ব এইবাৰ পূজা আপোনাৰ গহপুৰতে চোৱা হ'ব গহপুৰৰ বাহিৰত যোৱা নহ'ব হ'ব পূজা বুলি কি কি লোৱা হ'ল লোৱাটো ধৰি লওক আমিতো সৰ্ব পৰিয়ালক দিয়া হৈছে আমিতো আৰু ধৰি লওক কৰ্ম কৰা মানুহ কৰ্মতে ব্যস্ত থাকোঁ তথাপিও মা দুৰ্গাৰ আশীষ ল'বই লাগিব যিহেতু দুৰ্গা পূজা পূজা এতিয়া সপৰিয়ালে পূজা চাবলৈ অহা হ'ব বিয়লি ভাগতে হ'ব হয় নিশ্চয় এনেদৰে আচলতে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ হৈ আছে আৰু ভক্তপ্ৰাণ ৰাইজ আছে আমি কথা পাতিম যিহেতু আজি সপ্তমী
কেনেকুৱা? নিশ্চয় আমি সপ্তমীৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু গহপুৰ আচলতে প্ৰতিখন মণ্ডপতে আচলতে পুৱাৰে পৰা যথেষ্ট ভক্ত আহিছে আৰু মহা আয়োজন চলিছে, সুন্দৰকৈ আয়োজন চলি আছে। এতিয়া আয়োজন চলি আছে, কি ক'ব, পূজা চাবলৈ আহিলে। নমস্কাৰ আপোনালোকৰ চেনেললৈ, জয় জয়তে মই সদৌ অসমবাসীৰ দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। পূজা আয়োজন বৰ্তমান ঠিকে চলি আছে, বৰ্তমান ভক্তবান ৰাইজ আহি আছে আৰু পণ্ডিতেও বিশেষকৈ তেখেতলোকৰ কাম কৰি আছে, বৰ্তমান ঠিকে চলি আছে। হয় নিশ্চয়, পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে আচলতে মুখৰিত হৈ আছে সমগ্ৰ পৰিৱেশ আৰু গহপুৰৰ প্ৰতিখন পূজা মণ্ডপতে একেই পৰিৱেশ খুৰাই পৰাই বিৰাজ কৰিছে। যিসমূহ মাংগলিক কাৰ্য ইতিমধ্যে চলি আছে আৰু গহপুৰত এইডোখৰতে উল্লেখ কৰিব লাগিব যি মেল বজাৰ আছে, দীপৰা ভাষাণ গাঁত, সেই মেল বজাৰত প্ৰিয়ংকা এইবাৰ গহপুৰ প্ৰশাসনৰ প্ৰচেষ্টাত আৰু 15খন গাঁৱৰ ৰাইজৰ সহযোগত আচলতে তাত ধুমধামেৰে পূজা আয়োজন হৈছে। ঠিক সেই একেদৰে গহপুৰৰ বিভিন্ন প্ৰান্তত প্ৰায় 200খনৰো অধিক পূজা মণ্ডপ আছে, সেই সকলো পূজা মণ্ডপতে বৰ্তমান একেই পৰিৱেশে বিৰাজ কৰিছে। আৰু যিহেতু দুৰ্গোৎসৱ বুলি ক'লে সকলো পূজা চাবলৈ আহে আৰু যিহেতু পুৱাৰ পৰা আচলতে ভক্তগণৰ ভিৰ ঘটিছে আৰু বিয়লিৰ ভাগলৈ আৰু ভক্তৰ সমাগম ঘটিব আৰু যিসমূহ বিপণী আছে বিপণীসমূহত ভিৰ পৰিলক্ষিত হ'ব আৰু যিহেতু দুৰ্গোৎসৱৰ আনন্দই সুকীয়া, দুৰ্গোৎসৱলৈ লগে ভাগে পূজা চাবলৈ যোৱাৰ আনন্দই সুকীয়া আৰু সেই আনন্দত এইবাৰ নিমজ্জিত হৈছে প্ৰতিজন ভক্তপ্ৰাণ ৰাইজ আৰু এনেদৰে পুৰোহিতে তেওঁলোকৰ যিখিনি মাংগলিক কাৰ্য ইতিমধ্যে সমাপন কৰি আছে। মই কৈছোঁৱেই গহপুৰত প্ৰতিখন পূজা মণ্ডপতে পুৱাৰে পৰা অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। কি ক'ব, যিহেতু আজি এনেদৰে দেখা পোৱা গৈছে বিভিন্ন ভক্তৰ ভিৰ আৰু পূজাৰ পুৱাৰে পৰা মাৰ আশীষ ল'বলৈ এনেদৰে ভিৰ পৰিলক্ষিত হৈছে। গহপুৰৰ পৰিৱেশ আমি দেখালোঁ, পলাশ ফুকনে দেখালে, ধন্যবাদ জনাইছোঁ পলাশ। এই মুহূৰ্তত আমি এবাৰ দেখাব বিচাৰিছোঁ নলবাৰী পূজা। কৈলাশ ডেকা আমাৰ লগত সংযুক্ত হৈছে। কৈলাশ, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ জৰিয়তে পূজা চাম, আপোনাক শুভেচ্ছা জনাইছোঁ আৰু পূজা চাব বিচাৰিছোঁ। হয় নিশ্চয়কৈ, প্ৰতিগৰাকী দৰ্শকক প্ৰথমতে মই শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু যিহেতু আজি মহাসপ্তমী আৰু মহাসপ্তমীৰ এই দিনটোত আচলতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে নলবাৰীৰো ভিন্ন প্ৰান্তৰ দুৰ্গা পূজাস্থলীসমূহত মহা আয়োজন চলা পৰিলক্ষিত হৈছে। উপস্থিত আছোঁ নলবাৰীৰ হৰিমন্দিৰৰ যি ঐতিহ্যমণ্ডিত হৰিমন্দিৰৰ পূজাস্থলীত আৰু এই মুহূৰ্তত ৰাতিপুৱাৰে পৰা যিহেতু আজি মহাসপ্তমীৰ মহা আয়োজন চলা পৰিলক্ষিত হৈছে। প্ৰথমে মই দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, যিহেতু কালি ষষ্ঠীৰ বেদীত যি দেৱী দুৰ্গাৰ প্ৰতিমাক ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰাৰ পিছতে আজি ৰাতিপুৱাৰ পৰা কিন্তু পূজা অৰ্চনা চলা পৰিলক্ষিত হৈছে। আৰু ভিন্ন প্ৰান্তৰৰ ভক্ত আহি যি নলবাৰী হৰিমন্দিৰৰ প্ৰাংগণ আছে, হৰিমন্দিৰ প্ৰাংগণত ভক্তসকলে আশীষ লোৱা পৰিলক্ষিত হৈছে। পোনে পোনে মই প্ৰতিমাৰ যি মন্ময় প্ৰতিমাসমূহ দেখুৱাবলৈ বিচাৰিছোঁ। সমান্তৰালভাৱে যদি সম্ভৱ হয়, যিহেতু বৰ্তমান পূজা অৰ্চনা চলি আছে, মই পুৰোহিতৰ মন্ত্ৰচুৰাংগ শুনাবলৈ চেষ্টা কৰিম আমাৰ দৰ্শকসকলক। আৰু এই মুহূৰ্তত যিহেতু এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু দুটা কোভিডকালীন বৰ্ষ আঁতৰাৰ পিছত এইবেলি কিছু মুক্তমনে পূজা অৰ্চনা কৰা হৈছে আৰু সকলোৰে মাজত আচলতে আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত নলবাৰী হৰিমন্দিৰতো ৰাতিপুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ ভক্তসকলে আহি তেওঁলোকৰ যি নিজৰ নিজৰ আশা পূৰণৰ অৰ্থে চাকি বন্তি শৰাই আগবঢ়া পৰা পৰিলক্ষিত হৈছে। আৰু পুৰোহিত আছে, মই তেখেতৰ পৰা যদি সম্ভৱ হয় চেষ্টা কৰিম কথা পাতিবলৈ। প্ৰথমে আপোনাক পূজাৰ শুভেচ্ছা জনাইছোঁ, পূজা আৰম্ভ হৈছেনে? আজি ইয়াৰ পৰা আৰম্ভ হ'ব আৰু কিছু সময়ৰ পিছত। অকণমান মন্ত্ৰোচ্চাৰণ যদি ওম শৰণাগত দিনাৰ্থ পৰিত্ৰাণ পৰায়ণে সৰ্বেশ্বৰী হৰে দেৱী নাৰায়ণী নমস্তুতে, ওম সৃষ্টি স্থিতি বিনাশনাং শক্তি ভূতে সনাতনী গুণশ্ৰী গুণময়ী নাৰায়ণী নমস্তুতে। আজি কেতিয়াৰ পৰা পূজা আৰম্ভ হৈছে? পূজা ৰাতি সপ্তমী তিথি কালি ৰাতিপুৱাই মিলিছে, এতিয়া আমি কিছু সময় পিছত আৰম্ভ কৰিম আৰু পূজা। হয় নিশ্চয়কৈ, মই দৃশ্যসমূহ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, যিহেতু সপ্তমী পূজাৰ আয়োজন চলিছে চৌদিশে। আৰু এই মুহূৰ্তত যিহেতু নলবাৰী হৰিমন্দিৰ প্ৰাংগণত বিভিন্ন ধৰণৰ যিহেতু এই পূজাখন ঐখন ঐতিহ্যমণ্ডিত পূজা আৰু হৰিমন্দিৰ বুলি ক'লে নলবাৰী এটা বিশেষ সুকীয়া স্থান আছে। আৰু এই মুহূৰ্তত আমাৰ সৈতে কিন্তু আয়োজক সমিতিও উপস্থিত আছে আৰু তেখেতসকলৰ পৰাও আমি জানিবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয়। তাৰ সমান্তৰালভাৱে মই ইয়াৰ দৃশ্যাংশসমূহ দেখুৱাইছোঁ আৰু এয়া হৈছে নলবাৰীৰ হৰিমন্দিৰৰ পূজাস্থলীৰ দৃশ্য। আৰু ৰাতিপুৱাৰে পৰা এই মুহূৰ্ততো কিন্তু ভক্তসকলে আহি ভিৰ পৰা পৰিলক্ষিত হৈছে। আয়োজক আছে, আয়োজকৰ পৰা মই জানিবলৈ বিচাৰিম, আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ, হৰিমন্দিৰত আজি পূজাৰ কাৰ্যসূচী কেনেধৰণৰ ৰখা হৈছে? নমস্কাৰ, অসমবাসী ৰাইজলৈ মই শাৰদীয় শুভেচ্ছা জনাইছোঁ। আজি আমাৰ মহাসপ্তমী পূজা, ইতিমধ্যে আপোনালোকে দেখিছে আমাৰ আৰম্ভ হৈছে পূজা। আৰু আমাৰ ইয়াত আজি ঢুলীয়া আছে, আমাৰ ওজাপালি আছে আৰু সন্ধিয়ালৈ আপোনাৰ আপোনাৰ পাঠক হেৰি হ'ব, পাঠক গাব। আৰু লগতে আমাৰ দুপৰীয়াৰ পৰা ভোগ বিতৰণ হ'ব। যিহেতু ঐতিহ্যমণ্ডিত হৰিমন্দিৰৰ পূজাস্থলীত প্ৰতি বছৰে ভক্তৰ যথেষ্ট ভিৰ হয়, ঐনবেলি দুটা বছৰ কোভিডৰ পৰিৱেশত গৈছে, এইবেলি কেনেধৰণৰ আশা কৰা হৈছে পূজাত? নাইবাতো আমি
আশা করার মতে আশা করাতকে তাৰমানে এইবার তাৰমানে অধিক হব বলে আমি ভাবিছো। কারণ যাকালে যেহেতু ষষ্ঠী আছিল, ষষ্ঠীতে যেটো মানুহৰ তাৰমানে সমাগম, আমি একচুয়ালি আচৰিত হৈছো যে ষষ্ঠীতে মানুহবিলাক ওলাই আহিছে। সেই গতিকে আজিতো সপ্তমী অষ্টমীতো ইয়াত মানুহ ফিরবে এনেকুৱা হব, এবার রাখিব নোৱাৰা হব মানুহ। আৰু যোৱা দুবছৰ কৰোণাৰ কাৰণে অলপ হেৰি হৈছে। নলবাৰীৰ পৰা কৈলাছ কাক ধন্যবাদ জনাইছো এই মুহূৰ্তত। পৰিৱেশ আমি দেখুৱাই আছো নলবাৰীটো, দেখিবলৈ পোৱা গৈছে লানি নিচিঙা ভিৰ, ভক্তসকল ওলাই আহিছে মাৰ আশীষ ল'বলৈ, আৰু পূজা মণ্ডপসমূহত ভিৰ কৰা পৰিলক্ষিত হৈছে। বিভিন্ন ঠাই পূজা পৰিৱেশ আমি দেখুৱাই গৈছোঁ আৰু দেখুৱাই যাম পোনপটীয়াকৈ। এবাৰ আমি যাব বিচাৰিছোঁ তিনিচুকীয়ালৈ। তিনিচুকীয়াত আমাৰ লগত সংযুক্ত হৈছে আমাৰ সাংবাদিক উপাসনা। উপাসনা, পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু কোনখন পূজা দেখুৱাব আমাৰ দৰ্শকসকলক? হয় প্ৰিয়ংকা, আপোনালোক পূজা শুভেচ্ছা থাকিলে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়াৰ পূজা মন্দিৰত। আৰু যিহেতু আজি মহাসপ্তমী, মহাসপ্তমী উপলক্ষে দেখা গৈছে ৰাজ্যজুৰি যি মণ্ডপসমূহত দেৱী পূজা অৰ্চনা চলি আছে। আৰু এই মুহূৰ্তত মই যি তিনিচুকীয়া যি পূজা মন্দিৰৰ দৃশ্য মই বৰ্তমান দেখাইছোঁ, মোৰ সঠিকভাৱে দেখাইছে যিহেতু পুৱা ভাগৰ পৰাই যিহেতু দেৱীৰ, মা দেৱীৰ, দুৰ্গা দেৱীৰ পূজা হৈ আছে। আৰু এই মুহূৰ্তত ক'ব বিচাৰিম এটা কথা, যিহেতু অসমীয়া লোকসকলে ইয়াত বিশেষকৈ পূজা কৰে, অসমীয়া পূজা মন্দিৰ বুলি যিটো আমি সকলোৱে জানো। আৰু এটা কথা ক'ব লাগিব, যিহেতু সম্পূৰ্ণ আধ্যাত্মিক ৰূপত ইয়াত পূজা কৰা হৈছে, পুৱাৰ ভাগৰ পৰা যিটো অগণন ভক্তৰ ভিৰ হৈ পৰিছে, সকলোৱে আহিছে মাৰ আশীষ ল'বলৈ। আমি দেখাইছোঁ ইয়াৰ দৃশ্য, যিটো সুন্দৰ পৰিৱেশ পুৱাৰ ভাগৰ পৰাই এনেদৰে সকলোৱে মাৰ আশীষ লৈছে। আৰু এই মুহূৰ্তত এটা কথা ক'ব লাগিব প্ৰিয়ংকা, যিহেতু দুবছৰ ক'ভিডৰ পিছত এইবাৰ সকলোৱে পূজা অৰ্চনা কৰিছে, তাত দেখা গৈছে সকলোৰে মনত এক আনন্দ উৎসাহ। আইসকলৰ নাম এই মুহূৰ্তত হৈ আছে, মই নিউজ এইটিন দৰ্শকক দেখাইছোঁ পুৱাৰ ভাগৰ পৰাই তেনেদৰে আইসকলে নাম গাই আছে। আৰু মাৰ সন্মুখত যিহেতু প্ৰায় ক'ব লাগিব যে বহুতো লোক তিনিচুকীয়াৰ যি পূজা মন্দিৰত আহি উপস্থিত হয় আৰু তেওঁলোকে পুৱাৰ ভাগৰ পৰা পূজা অৰ্চনা এনেদৰে চলি থাকে। আজি যিহেতু মহাসপ্তমী আৰু দেৱী দুৰ্গাৰ সেই যেন মণ্ডপে মণ্ডপে মাৰ বন্দনাৰে যিটো মুখৰিত হৈ পৰিছে এই মুহূৰ্তত। আৰু এই পূজা মন্দিৰত যদি বিশেষকৈ ক'ব লাগিব, সম্পূৰ্ণ আধ্যাত্মিক ৰূপত কোনো জাক জমকতা নোহোৱাকৈ ইয়াত পূজা কৰা হৈছে। আৰু পুৱাৰ ভাগৰ পৰাই যিহেতু পূজা অৰ্চনা এনেদৰে চলি আছে। আৰু এই মুহূৰ্তত মই দেখাব বিচাৰিম এই মন্দিৰৰ দৃশ্য, যিহেতু আইসকলে এই মুহূৰ্তত নাম জুৰি আছে, মই তেওঁলোকৰ পৰাও কিছু কথা জানিব বিচাৰিম। যিহেতু খুব সুন্দৰ এটা পৰিৱেশ এই মুহূৰ্তত, আৰু কেনেদৰে তেওঁলোকে আজি পূজা উপাসনা। ধন্যবাদ জনাইছোঁ তিনিচুকীয়া পূজা পৰিৱেশ আমি উপাসনাৰ জৰিয়তে চালোঁ। এয়া আছিলে তিনিচুকীয়াৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। ইতিমধ্যে ঢাক ঢোলৰ শব্দৰে মুখৰিত হৈ পৰিছে পূজা মণ্ডপসমূহ, আমি দেখা পাই আছোঁ, আমি নিউজ18 দৰ্শকসকলক দেখুৱাই আছোঁ বিভিন্ন ঠাই পূজাৰ পৰিৱেশ। পূজা মণ্ডপৰ পৰা পোনপটীয়া সম্প্ৰচাৰ, আমাৰ সাংবাদিকসকল উপস্থিত আছে পূজা মণ্ডপৰ বিভিন্ন ঠাইত আৰু আমাক দেখুৱাই আছে পোনপটীয়া সম্প্ৰচাৰ।